শ্ৰীগুৰু চৰণ পদ্মস্মৰি মনে মনে, কোটিবাৰ প্ৰণামহো গুৰুৰ চৰণে। শ্ৰীৰাম চৰণ পদ্ম কৰিয়া স্মৰণ, চতুৰ্বৰ্গ ফল যেন লভু অনুক্ষণ। বুদ্ধিহীন মই অতি পৱন কুমাৰ, গুচোৱা মনৰ ক্লেশ মনৰ বিকাৰ। জয় জয় হনুমান গুণৰ সাগৰ, জয় হে কপিশ প্ৰভু দয়াৰ আধাৰ। শ্ৰীৰামৰ দূত তুমি অতি বলৱান, অঞ্জনাৰ পুত্ৰ তুমি পৱন সুতনা। মহাবীৰ বজৰংগী তুমি হনুমান, কুমতি নাশিয়া কৰা সুমতি তনাই। কাঞ্চন বৰণ তৰু তুমিহে শুবে, কৰ্ণত কণ্ডল শুবে কুচি কুচিকে। ধ্বজাবজ্ৰ শুবে কৰে হস্তত তোমাৰ, কান্দে কৰে গদে সদা সুন্দৰৰ ভাই। অপৰূপ বাহু তব পৱন নন্দন, মহাতেজ জ্যোতিৰূপ জগত বন্ধন। বিদ্যাবান গুণবান তুমিহে চতুৰ, শ্ৰীৰামচন্দ্ৰৰ কাৰ্যে তুমিহে আতুৰ। সৰ্বদা ৰামৰ আজ্ঞা কৰিছা পালন, হৃদয়ত লৈ ৰাম সীতাও লক্ষ্মণ। সূক্ষ্ম ৰূপ ধৰি তুমি লংকা প্ৰৱেশিলা, বিকট ৰূপেৰে তুমি লংকা ধ্বংস কৰিলা। ভীমৰূপে কৰা তুমি অসুৰ সংহাৰ, সৰ্বকাৰ্য সিদ্ধিদাতা শ্ৰীৰামচন্দ্ৰৰ। সঞ্জীৱন আনি তুমি দিয়ালা লক্ষ্মণ, ৰঘুবীৰ তাৰ বাবে আনন্দিত মন। ৰঘুনাথে দিলে তোমাক আলিংগন দান, দান কৰে ভাতৃস্থান ভৰত সমান। ত্ৰিভুৱনে বিয়পিব তহু যশত খ্যাতি, এই বুলি আলিংগন কৰে ৰঘুপতি। সনক সনাদি যত দেৱ মুনিগণ, নাৰদ শাৰদ আৰু দেৱ ঋষিগণ। যমৰাজ কুবেৰ আৰু দিকপালগণ, কবি কবিৰে যত ভৰা এই ত্ৰিভুৱন। সুগ্ৰীৱৰ উপকাৰ তুমিয়ে কৰিলা, ৰামৰ লগত মিলাই ৰাজপথ দিলা। তোমাৰ মন্ত্ৰণা মানে বিভীষণ গণ, হৈছিল ৰাৱণৰ ভয়ে কম্পমান। সহস্ৰ যোধন ঊৰ্ধে সূৰ্যদেৱে দেখে, সুমধুৰ ফল বুলি ভাবে একে ৰাখে। জয় ৰাম বুলি তুমি অসীম সাগৰ, পাৰ হৈ প্ৰৱেশিলা লংকাৰ ভিতৰ। দুৰ্গম যতে কৰ্ম আছে ত্ৰিভুৱনে, সুগম কৰিলা তুমি ৰাম ৰাম গানে। শ্ৰীৰামৰ দ্বাৰ শ্ৰী ৰামচন্দ্ৰৰ দ্বাৰে, তোজো অনুমতি বিনা সোমাব নোৱাৰে। শৰণ লৈলো প্ৰভু আজি যে তোমাৰ, ভৱ ভয় ৰক্ষা কৰা বিপদে আমাৰ। নিজ শক্তি নিজিতুব কৰা সম্বৰণ, তোমাৰ হুংকাৰন্তে কন্তে দিবুভন। ভূত পেচ পিশাচ দি আহিব নোৱাৰে, মহাবীৰ তজু নাম সেই সদা স্মৰে। ৰোগ নাশ কৰা তুমি সৰ্পপীড়া হৰ, মহাবীৰ তজু নাম স্মৰে নিৰন্তৰ। সংকট হনুমানে ৰক্ষা কৰি যায়, হনুৰ চৰণে ভক্তি ৰাখিব সদায়। সবপৰ ৰামচন্দ্ৰ তপস্বীৰ ৰজা, শ্ৰীৰামৰ শত্ৰুঘ্নক তুমি দিলা মজা। তোমাৰ চৰণে যে মন প্ৰাণ দিব, জীৱনত সেইজনে সদা সুখ পাব। প্ৰবল প্ৰতাপ তজু হে বায়ুনন্দন, তজু নামে উজলিব এই ত্ৰিভুৱন। সাধু সন্ন্যাসীকো ৰক্ষা কৰা মতিয়ান, শ্ৰীৰামৰ প্ৰিয় তুমি অতি গুণৱান। অষ্টসিদ্ধি নৱসিদ্ধি কিবা যদি আছে, সকলো সিদ্ধি হয় তোমাৰ কৃপাতে। তোমাৰ কাষতে থাকে ৰাম নাৰায়ণ, ৰামৰ তুমিয়ে দাস জানে সৰ্বজন। তোমাক ভজন কৰি লভিব ৰামক, জনমে জনমে সেই দুখ বিমোচন। অন্তকালে পাব তৌ ৰামৰ চৰণ, এইষাৰ কথা শুনা সব ভক্তগণ। সকলো বিষয় ত্যাগী বোলা হনুমান, হনুমন্তে সৰ্বসুখ কৰিব প্ৰদান। সৰ্বদোষ আঁতৰিব সংকটো কাটিব, সেইজনে হনুমন্তক স্মৰণ কৰিব। জয় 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 প্ৰভু জয় হনুমান, তোজো কিবা বিনে মোৰ গতি নাই আন। যেইজনে শতবাৰ এই পাঠ কৰে, সকলো অশান্তি তাৰ নাশ হৈ পৰে। হনুমান চলিচা যে সদা পাঠ কৰে, সিদ্ধি লাভ কৰে আৰু বিপদত তৰে। তুলসীদাস সৰ্বদাই শ্ৰী হৰিৰ দাস, মনৰ মন্দিৰত প্ৰভু সদা কৰা বাস। ত্ৰিপদী পৱন নন্দন সংকট হৰণ মংগল মূৰ্তি ৰূপ, শ্ৰীৰাম লক্ষ্মণ জানকী ৰঞ্জন তুমি হৃদয়েৰে ৰূপ। পৱন নন্দন প্ৰবল বিক্ৰম ৰাম অনুগত গতি, চালিচা ইয়াতে সমাপ্ত কৰিছো পদে থাকে যেন মতি। কৃষ্ণ।